আপনি চাই আছে অপরাধ নামা আর গুয়াহাটি মহানগরীর কাহিলিপাড়ার ঘটনা চাঞ্চল্যকর এক হত্যাকাণ্ড দুটি সন্তানের মাতৃ হত্যা করেছে স্বামী অবৈধ প্রেমের বাবে স্বামীক হত্যা করার অভিযোগ আৰু সি আর পি এফ জওয়ান দিতুমণি হালক হত্যা করার অভিযোগ আনিলে ডিটুমণি হালোয়ের পৰিয়ালে মণিপুরের ওয়ান সেভেন্টি ফাইভ সি আর পি এফ বেটালিয়ানত কর্মরত আসিল দিটুমণি বিয়ার পিছরেপা পত্নীরা স্বামীর হাই কাজিয়া আসলেই সি আর পি এফ জোয়ান দিটুমণির ঘর সেয়া নলবারীর টিহুত আর হত্যাকারী পত্নীর ঘর হয়েছে সর্থেপারী কিন্তু কি হৈছিল আর যা স্থানীয় লোকে জানাইছে যে এই ঘটনা গাপ দিবল চেষ্টা করা হয়েছিল পৰা টিহুৰে এজন লোকের সহ অবৈধ সম্পর্ক হেনু আসিল পত্নীর আর গুয়াহীর কাহিলিপাড়ার আদৰ্শ এই পথৰ এই ভাড়াঘৰত এই ঘটনা পত্নী আৰু অবৈধ প্ৰেমিকে মিলি হত্যা কৰাৰ অভিযোগ উঠিছে পত্নীক হাতে লুটে ধৰা পেলাইছিল স্বামী ডিটোমণিয়ে এই কথা পোহৰলৈ আহিছে আৰু ইয়াৰ পিছতে হতাহতি হৈছিলে পৰকীয়া প্ৰেমিক আৰু জোৱানজনৰ মাজত পত্নীৰে মিলি ডিঙি চেপি হত্যা কৰা হৈছিল নেকি জোৱানজনক অৰ্থাৎ ডিটুমণি হালৈক এই মুহূৰ্তত পোনপটীয়াকৈ আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ সৈতে প্ৰিয়ব্ৰত হয় গীতাশ্ৰী চাওক এই জঘন্য বুলিয়ে ক'বনে অমানসিক বুলিয়ে ক'ব আচলতে দীতুমণি হালৈ যিজন মণিপুৰৰ ওৱান ছেভেণ্টি ফাইভ বেটেলিয়নৰ কৰ্মৰত আছিল আৰু দীৰ্ঘদিনৰ মূৰত তেওঁ আচলতে ঘৰলৈ আহিছিল বুলি জানিব পৰা গৈছিল আৰু এই ভাড়াঘৰটোতে কাহিলীপাৰা আদৰ্শপুৰৰ এই ভাড়াঘৰটোতে প্ৰায় ছয় সাত বছৰ ধৰি বিগত ছয় সাত বছৰ ধৰি ইয়াতে বাস কৰি আহিছিল বুলি জানিব পৰা গৈছে আৰু তেওঁলোকৰ আচলতে দুজন সন্তান আছিল বুলি জানিব পৰা গৈছে দুজন সন্তানৰ ডাঙৰ সন্তানজনৰ বয়স প্ৰায় বাৰ বছৰ আৰু সৰুজনৰ বয়স প্ৰায় আঠ বছৰ তেওঁলোকৰ ডাঙৰ সন্তানজন আচলতে মুবোধি হৈ তেওঁৰ মুখেৰে কথা ক'ব নোৱাৰে আৰু ইয়াৰ সমীপতে থকা যিখন মুকবোধি স্কুল আছে এই স্কুলখনত পঢ়োৱাৰ নিমিত্তে তেওঁলোক এই বাখ এই ভাড়াঘৰটোৱে দীৰ্ঘদিন বাস কৰি আহিছিল বুলি জানিব পৰা গৈছে আৰু আচলতে যিগৰাকীয়ে পত্নী আছিল হীৰামণি দাস হয়তো তেওঁৰ নাম আছিল আৰু তেওঁ দীৰ্ঘদিন ধৰি টিহুৰ এজন যুৱকৰ সৈতে এজন ব্যক্তিৰ সৈতে পৰকীয়া প্ৰেমত লিপ্ত হৈ আহিছিল বুলি অভিযোগ উঠি আহিছিল আৰু ডিটোমণি হালেও বহু আত্মীয়ক বা তেওঁলোকৰ যিসমূহ ওচৰ চুবুৰীয়া আছিল আচলতে তেওঁলোকৰ যিসমূহ হাই কাজিয়া আছিল তেওঁলোকৰ পৰা জানিব পৰা গৈছিল যে যিগৰাকী পত্নী আছিল তেওঁ পৰকীয়া প্ৰেমত পৰি আছিল বা প্ৰেৰ পৰকীয়া প্ৰেম আছিল আৰু তাৰ পাছতেই তেওঁলোকৰ মাজত বিভিন্ন সময়ত তেওঁলোকৰ মাজত কাজিয়া হৈছিল আৰু কালিৰ দিনটোত আচলতে ডিটোমণীয়া হালে কোনো খবৰ নকৰাকৈ এই ভাড়াঘৰটোত নিজৰ ঘৰত আচলতে আহি ওলাইছিলহি আৰু তাৰ পাছতেই তেওঁলোকৰ মাজত হতাহতি আৰু দিনতে একৰ পৰা দুই বজাৰ মাজতেই এনেধৰণৰ এটা ঘটনা সংঘটিত হ'ল বুলি কোৱা হৈছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ হ'ল তেওঁলোকৰ যি দুজন ডাঙৰ যিজন তেওঁ মুখেৰে কথা ক'ব নোৱাৰে যদিও যোৱাকালিৰ দিনটোতে হয়তো আহ কৈছে যে তেওঁ আকাৰ ইংগিতে ইতিমধ্যে বুজাই দিছে যে তেওঁৰ স্থানীয় যিসমূহ ব্যক্তি আছিল স্থানীয় বাসিন্দাসকলে আকাৰ ইংগিতে বুজাই দিছে যে তেওঁলোকৰ তেওঁৰ যি মাতৃ আৰু অৰ্থাৎ দীটোমণি হালৈৰ পত্নী আৰু যিজন পৰকীয়াৰ প্ৰেমিক আছিলে গামোচাৰে ডিঙিত মেৰিয়াই দীতুমণি হালৈক হত্যা কৰিছে বুলি এক প্ৰকাৰ তেওঁ আকাৰ ইঙিতে বুজাই দিছে বুলি কৈছে ধন্যবাদ আমাক আপডেট আপুনি কিছু জনালে আৰু এই ঘটনাৰ পিছতে অঞ্চলটোত চাঞ্চল্য় কাজিয়া আমি আৰু কি সোমা মাজে মাজে শুনি পাওঁ তেখেত মানে তেনেকৈ নাহে কেতিয়াবা ছুটিত আহে এদিন বা দুদিনৰ কাৰণে দুটাৰে কাজিয়া লাগে কাজিয়া লাগে ডাঙৰজনে মানে গোটেইখিনি দেখিছে কেনেকে মাৰিছে কি কৰিছে সি মানে ইংগিত দেখাই দিছে গামোচাই দি এনেকে চেপি পেলাই মানে মাৰিছে বোলে হাতখনত টানি নিছে সি যেতিয়া মানে ইংগিতত ক'লে আৰু দেউতাকৰ কথাটো কৈ দিম বুলি তাক মানে ইয়াত মাৰিছে আমি ইয়াতে সুধিলোঁ কি হ'ল তেতিয়া সি মানে এনেকে দেখাই দিছে আৰু ইংগিত মাকে মাৰিছে মানে ইয়াতে দেউতাৰ কথাটো কম বুলি কওঁতে মানে এইবিলাক

মই এই কেম্পাছত তাৰ মানে নম্বৰ নাই মাকৰ লগত যেতিয়া নম্বৰ নাই কাৰণে মোক ফোন কৰিলে মালিক হিচাপে তেতিয়া মানে মই ইয়াতে বহুতো ফোন কৰিলোঁ কেইটামান ৰিচিভ কৰিলে তাৰপিছত হেৰি কৰিলে তাৰপিছত আমাৰ যে পুলিচত চাকৰি কৰি মানে সি তাক ফোন কৰিলে চালে চাই কৈছে যে হয় মানুহটো মৰি আছে বুলি কৈছে লগাইছে Wrong money. Might and steel. <laughs> বঙাইগাঁৱৰ এখন শিক্ষা অনুষ্ঠানত এটা ভয়ংকৰ কাণ্ড শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত কলংক সানিছে এজন লম্পটে এগৰাকী দুগৰাকী নহয় একাধিক ছাত্ৰীক যৌন নিৰ্যাতন কৰিছে প্ৰধান শিক্ষকে প্ৰধান শিক্ষকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বৰ্তমান পলাতক প্ৰধান শিক্ষক গুলজাৰ হুছেইন বঙাইগাঁৱৰ আবাদীবালা প্ৰাথমিক বিদ্যালয়খনত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো বিদ্যালয়খনৰ প্ৰধান শিক্ষক গুলজাৰ হুছেইনে বিদ্যালয়ৰ শ্ৰেণী কোঠাত কণ কণ ছাত্ৰ ছাত্ৰীৰ ওপৰত যৌন নিৰ্যাতন চলায় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক ঘৰলৈ যাবলৈ দি কণ কণ এই চাৰিগৰাকীকৈ ছাত্ৰী গুলজাৰ হুছেইনে যৌন আতিশয্য চলোৱাৰ অভিযোগ উখাপন কৰিছে নিৰ্যাতন চলোৱা এই ছাত্ৰীসকলক অভিভাৱকক আনকি নজনাবলৈকে ঘৰত নক'বলৈ ভাবুকি দিছিলে প্ৰধান শিক্ষক গুলজাৰ হুছেইনে যেতিয়া ঘৰত ক'লে কণ কণ ভুক্তভোগীয়ে পৰৱৰ্তী সময়ছোৱাত অভিভাৱকসকলে প্ৰধান শিক্ষকৰ এই কুকীৰ্তিৰ বিষয়ে যেতিয়া অৱগত হয় লক্ষণীয়ভাৱে গুলজাৰ হুছেইনে ওলোটাই একাংশ অভিভাৱককহে ভয় ভাবুকি আৰু প্ৰলোভনেৰে মুখ বন্ধ কৰিবলৈ চেষ্টা কৰে কিন্তু জিলা আয়ুক্ত নৱদ্বীপ পাঠকে ঘটনাৰ বিষয়ে অৱগত হোৱা মাত্ৰকে তদন্তৰ ব্যৱস্থা কৰে ইতিমধ্যে গুলজাৰ হুছেইনক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে জিলা আয়ুক্তৰ নিৰ্দেশ মৰ্মে মানিকপুৰ শিক্ষা খণ্ডৰ বিষয়াই গুলজাৰ হুছেইনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে মানিকপুৰ থানাত গুলজাৰ হুছেইনৰ বিৰুদ্ধে পক্স

বিচাৰটো কৰি দিব লাগে বিচাৰ কৰি দিব লাগে কিহৰ বিচাৰ ক'লে ছোৱালী যাইছে সেইটো মাকক কৈছে হে মাকে এইবাৰ আহি সৰুকৈছে বিচাৰখন কৰি কিন্তু বিচাৰটো নাই স্বামীয়েও নাই ফালি হ'ল সেইটো কি বিচাৰ কৰিব এনেকুৱা আৰু গুলজাৰ হুছেইন নামৰ এইজন প্ৰধান শিক্ষকে নিজৰ কণ কণ ছাত্ৰীক দৌৰ্নতিসজ্জা চলাই সম্প্ৰতি পলাতক অৱস্থাত থকা পৰিলক্ষিত হৈছে আৰু জিলা প্ৰশাসনৰ তৰফৰ পৰা সমগ্ৰ ঘটনা অৱগত হোৱাৰ পিছত নিজাববীয়া তদন্ত কৰি নিলম্বনৰ ব্যৱস্থা কৰিছে আৰু একে সময়তে শিক্ষা বিভাগৰ ফালৰ পৰা মানিকপুৰ থানাত দাখিল কৰা এজাহাৰৰ ভিত্তিত পক্স ধাৰাৰ অধীনত জামিনবিহীন ধাৰাৰ অধীনত তেখেতৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে আৰু তেওঁ সম্প্ৰতি পলায়ন কৰা পৰিলক্ষিত হৈছে আৰু মোৰ সৈতে এই মুহূৰ্তত আছে বীৰ লাচিত সেনাৰ বঙাইগাঁও জিলা সাংগঠনিক সম্পাদক আমিৰ চৌধুৰী আৰু তেখেতৰ পৰা জানিব বিচাৰিম যে চৰকাৰী মাধ্যমৰ বিদ্যালয়ত চৰকাৰী শিক্ষানুষ্ঠানত যি ধৰণৰ ঘটনা হৈছে ইয়াক প্ৰতিক্ৰিয়া কিদৰে প্ৰধান শিক্ষকজনে যি অমানৱীয় কাম কৰিলে এই ক্ষেত্ৰত আমি তেখেতক ধিক্কাৰ আৰু গৰিহণা দিছোঁ আৰু এখন স্কুলৰ প্ৰধান শিক্ষকজনেই যদি এনেকুৱা হয় তেনেহ'লে ছাত্ৰ ছাত্ৰী ক'ত ভাল হ'ব তাত আমাৰ প্ৰশ্ন আছে এই ক্ষেত্ৰত অসম চৰকাৰে তাৎক্ষণিকভাৱে ব্যৱস্থা ল'ব লাগে আৰু এতিয়া জানিব পাৰিছোঁ তেখেতৰ ওপৰত গচৰ ৰুজু হৈছে পক্স আইনৰ ধাৰাৰ অধীনত তেখেতৰ ওপৰত গচৰ ৰুজু কৰা হৈছে তো অতি সোনকালে তেখেতক এৰেষ্ট কৰিব লাগে আৰু বঙাইগাঁও জিলা প্ৰশাসনকো এইটো কথা জনাই দিব বিচাৰিছোঁ আপোনালোকে আহিবলগীয়া আঠচল্লিছ ঘণ্টাৰ ভিতৰত তেখেতক কৰায়ত্ত কৰক আৰু কৰায়ত্ত কৰি দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা কৰক এই মুহূৰ্তত বি লাচি ধেনাৰ তৰফৰ পৰা কঠোৰভাৱে প্ৰশাসন তথা আৰক্ষী প্ৰশাসনক দাবী জনাইছে যে শীঘ্ৰে কৰায়ত্ব কৰিব লাগে সেইজন লম্পট শিক্ষকক আৰু আৰক্ষীৰ প্ৰহাৰৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া দিছে আৰক্ষী আয়ুক্তই নিউজ এইটিনৰ বাতৰিৰ পিছতে তদন্তৰ নিৰ্দেশনা আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে সহকাৰী আৰক্ষী আয়ুক্তক বিষয়টো তদন্তৰ নিৰ্দেশ দিছে আজি দিনৰ দুই বজাত আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে তিনি উপ পৰিদৰ্শকক আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব উপ পৰিদৰ্শক তীৰ্থ ডেকা পৰাগ বৰ্মন আৰু ধনতামলী তিনিওজন বশিষ্ঠ থানাৰ উপ পৰিদৰ্শকে খুৰাপান কৰি বেয়াকৈ মাৰপিট কৰিছিল বশিষ্টৰ তিনিজনকৈ যুৱকক আৰু এগৰাকী মহিলাক আৰক্ষী উপ পৰিদৰ্শক কেইজনে এগৰাকী মহিলাকো প্ৰহাৰ কৰাৰ অভিযোগ আছে তাতে কালি ৰাতি আমাৰ আৰক্ষীৰ তিনিজনমান মানুহ গৈছে গৈ পেলাই তাতে কিবা গা ধোৱালৈ কাজিয়া এটা হৈছে গতিকে আমি চাই আছো এইটোতো দুখী যি হ'ব সি শাস্তি পাব তথাপিও তেওঁলোকে কিবা ৰাতি দুটা বজাত গা ধুব গৈছে বুলি কৈছিলে তাতে কোনোবা ল'ৰা দুটাই আহি পেলাই দাবী ধমকি দিছিলে কিন্তু একচুৱেলি প্ৰথম ঘটনাটো হ'ল তেওঁলোকৰ এটা হয়তো তেওঁলোকেও নাজানে কোন কৃপক্ষ হৈছিলে যিহেতু তেওঁলোকেও আৰক্ষীৰ পোছাকত নাছিল গতিকে হয়তো ভুল বুজাবুজি বা এনেকুৱা কিবা প্ৰথম অৱস্থাত তেনেকুৱা হৈছিলে কিন্তু পিছত যিহেতু মাৰপিটনা হৈছে কিবা কোনোবাই দুখ পাইছে ইঞ্জিঅত হৈছে গতিকে যি ধৰণৰ আইনগত ব্যৱস্থা হ'ব তেনেকৈ হ'ব সুৰা সেৱন কৰি আছিলে বুলি অভিযোগ তেনেকুৱাটো এতিয়ালৈকে আমি পোৱা নাই ডিউটিত আছিলে নেকি তিনি বিষয়া ডিউটিটো চাওক পুলিচৰ কালি এতিয়া যিহেতু অম্ববাসী মেলা চলি আছে তাতো আছে ডিউটিতটো আছে ডিউটিত নাই বুলি মই ক'ব নোৱাৰোঁ কিন্তু তেওঁলোকে কিয় তাত গৈ তেনেকৈ গা ধুব গ'ল সেইটো তেওঁলোকক সোধ পোছ কৰিলে পথত ৰোগ পোৱা যাব তেওঁলোকৰ দুখী পোৱা যায় ডেফিনেটলি লোৱা হ'ব এইটো ওৰ্ধতম কৰ্তৱেশক আমি অৱগত কৰিছোঁ ঘূৰিয়া বুলি কৈছে নাই তেনেকুৱা ৰিপৰ্ট অহা নাই এতিয়ালৈকে আমি ডাক্তৰী পৰীক্ষা কৰাইছো ভাঙিছে এই বাহিৰত এজন আছে আৰু মহিলা সেইখিনি চোৱা যাব সেইখিনি গোটেইখিনি এনকুৱাৰী কৰা যাব তাত যদি কিবা আছে কাৰণ কথাটো হ'ল মহিলা পুলিচৰ তাততো পুলিচৰ একচনেই হোৱা নাই গতিকে তাত মহিলা পুলিচৰ আমি যদি নৰ্মেল মানুহৰ হোৱা কাজিয়া নিচিনাকৈ হৈছে যিহেতু তেওঁলোকে ইউনিফৰ্মত নাছিল বুলি কৈ আছে গতিকে তাত মহিলা পুলিচ বা মহিলা পুলিচ আছেনে নাই সেইটো তাৰ কথা নাই মাই থান ষ্টীল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে মাইথান ষ্টীল এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে